Namaskar. Newsar Batoiloi Swagatam Janai Studio Modiyat Mohit Pandas. Sa Hokatir Batori. Shivagar Jila Aitor Kachilor Sukapa Hobokot on December Hukrobare. Shivagar Jila Nibasoni Bihoya Aditor Bitong Jarobor Odokotat Onusita Hoa Harbodolio Hobat Kosora Hutar Talika Proka Korahoi. Sa Hokamai Bihe Hotibadoti. Shivagar Jila Aitor Kachilor Sukapa Hobokot. 8 ডিসেম্বৰ শুক্ৰবাৰে শিৱসাগৰ জিলা নিৰ্বাচনী বিষয়া আদিত্য বিক্ৰম যাদৱৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা সৰ্বদলীয় সভাত খসৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হয় উল্লেখযোগ্য যে শিৱসাগৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ চুকাফা সভাকক্ষত 8 ডিসেম্বৰ শুক্ৰবাৰে শিৱসাগৰ জিলা নিৰ্বাচনী বিষয়া আদিত্য বিক্ৰম যাদৱৰ পৰহিত্যত অনুষ্ঠিত হোৱা সৰ্বদলীয় সভাত শিৱসাগৰ নিৰ্বাচনী জিলাৰ অন্তৰ্গত নৱগঠিত 95 নং ডিমৌ আৰু 96 নং শিৱসাগৰ বিধানসভা সমষ্টিৰ ভোটাৰ তালিকাৰ সংক্ষিপ্ত শুধৰণিৰ লগত সংগতি ৰাখি খসৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হয় এই খসৰা ভোটাৰ তালিকা অনুসৰি শিৱসাগৰ নিৰ্বাচনী জিলাৰ মুঠ ভোটাৰ সংখ্যা 380,009 গৰাকী উল্লেখযোগ্য যে ভাৰতীয় নিৰ্বাচন আয়োগে 11 নৱেম্বৰ 2023 তাৰিখে জাৰি কৰা 282/AS/2023/DEL/Vol.5 নং অধিসূচনা অনুসৰি সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ জৰিয়তে শিৱসাগৰ নিৰ্বাচনী জিলাৰ পূৰ্বৰ 103 নং আমগুৰি 107 নং থাওৰা আৰু 108 নং শিৱসাগৰ বিধানসভা সমষ্টিৰ কৰ্তন কৰি বৰ্তমান 95 নং ডিমৌ বিধানসভা আৰু 96 নং শিৱসাগৰ বিধানসভা সমষ্টি হিচাপে শিৱসাগৰ নিৰ্বাচনী জিলা পুনৰ নিৰ্ধাৰণ কৰে ইয়াৰ ফলত শিৱসাগৰ নিৰ্বাচন জিলাত ভোট কেন্দ্ৰৰ সংখ্যা পূৰ্বৰ 512টাৰ বিপৰীতে 481টালৈ হ্ৰাস পালে প্ৰকাশিত খসৰা ভোটাৰ তালিকাৰ সন্দৰ্ভত যিকোনো ব্যক্তিয়ে দিব লগা আপত্তি অথবা দাবীসমূহ 8 ডিচেম্বৰ 2023 তাৰিখৰ পৰা 8 জানুৱাৰী 2024লৈকে গ্ৰহণ কৰা হ'ব আৰু উক্ত দাবী অথবা অভিযোগসমূহ 16 ডিচেম্বৰ 2023 তাৰিখৰ পৰা 22 জানুৱাৰী 2024 তাৰিখলৈকে নিষ্পত্তি কৰা হ'ব সভাত অতিৰিক্ত জিলা আয়ুক্ত গীতালী দুৱৰা নিৰ্বাচনী বিষয়া সুগত গোস্বামী ৰাজনৈতিক দলৰ সদস্যৰ লগতে সাংবাদিকসকল উপস্থিত আছিল শিৱসাগৰৰ পৰা অমৃত কুমাৰ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও